নমস্কাৰ বন্ধু বান্ধৱীসকল, মই গায়ত্ৰী বৰা ইউটিউব চেনেলৰ আন এটি নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি বহু দিনৰ মূৰত মোৰ আজি ফাৰ্মৰ পৰা ভিডিঅ' আহিছোঁ। মানে কি হয়, আমাৰ অসমত বৰ্তমান এইটো আফ্ৰিকান সোৱাইন ফিভাৰ যিটো তাৰ নামত মানে ASFৰ যিটো ঢৌ বুলি ক'ব লাগিব, সেই ঢৌৰ কাৰণে আমাৰ নিচিনা পালকসকলৰ বহুতো লোকচান মানে আৰু ভাবিব নোৱাৰা লোকচান বুলি ক'ব লাগিব। যিহেতু গাহৰিবিলাকক নোখোৱাকৈ থাকিব নোৱাৰি, সিহঁতি জীয়াই থাকিবৰ কাৰণে সিহঁতক খুৱাব লাগিব। আৰু মানে কি হ'ল, আৰু সেইকাৰণে বেপাৰীবিলাকেই বুলি ক'ব লাগিব, আৰু আমাৰ পৰা কিনোতাসকলে মানে ইমান পূৰা আমাৰ পৰা মানে ফায়দা তুলিলে বুলি ক'ব লাগিব। যিহেতু ইমান আমাৰ অসমৰ পৰা বৰ্তমানলৈকে একদম শ গাহৰি, হাজাৰ গাহৰি এই ধৰক ত্ৰিপুৰালৈ গৈছে। দৈনিক অহা যোৱা মানে বহুত গাহৰি ত্ৰিপুৰালৈ নিয়া হ'ল, আৰু নাগালেণ্ডলৈও শেহতীয়াভাৱে নিয়া হৈছে। আৰু কি হ'ল, আমাৰ বেপাৰীবিলাকে আমি পালকসকলে সেইমতে তাৰ উচিত প্ৰাপ্যটো আমি নাপাওঁ, আৰু সেই ৰাজনীতি কৰি থকা ৰাজনীতি বুলিয়ে ক'ব লাগিব। যিহেতু এতিয়া এনেকুৱা হৈছে কিছুমানৰ, এতিয়া আমাৰ গাহৰি, আপোনালোকে আৰু এটা কথা কৈ থওঁ মই, সাৱধানতা আৰু পৰিষ্কাৰ পৰিচ্ছন্নতা মেইন হয়। যিহেতু আমাৰ ফাৰ্মৰ এটা গাহৰিও একো হোৱা নাই, তেনেকৈ কিছু জেগাত হৈছে, নোহোৱা নহয়। আপোনালোকে সাৱধান, যিহেতু সেই গাহৰি এটাৰ জ্বৰ উঠাৰ লগে লগে বা অন্য কিবা এটা হোৱাৰ লগে লগে আপোনালোকে মন কৰিব, গাহৰিটোৱে যিহেতু খাবলৈ মন নকৰে, সিহঁতি শুই থাকে, মন মাৰি থাকে, সেই কথাটো আপোনালোকে মন কৰিব। আৰু গাহৰিক সদায় পৰিষ্কাৰ পৰিচ্ছন্নতা কৰি থাকিব মানে, আৰু অন্যান্য বেলেগ মানুহক ফাৰ্মত সোমাবলৈ নিদিব। আৰু আপোনালোকে যাৰ ঘৰত গাহৰি আছে বা ফাৰ্ম আছে, আপোনালোকে গাহৰি মাংসটো একেবাৰে বৰ্জন কৰাই ভাল হ'ব। যিহেতু বহুত সস্তাত গাহৰি বেপাৰীসকলে মাজতে বিক্ৰী কৰিছে, আৰু সেয়াই আৰু সাৱধান হোৱাটো একদম মূল বিষয়বস্তু বুলি ক'ব লাগিব। আৰু আমাৰ গাহৰিখিনি এতিয়ালৈকে সম্পূৰ্ণ সুস্থ আৰু গোটেইখিনি ভাল হৈ আছে। আৰু মই আজি আপোনালোকক গোটেই গাহৰিখিনি দেখুৱাম। ঠিক আছে, ভিডিঅ'টো কণ্টিনিউ কৰোঁ, আৰু আশা কৰিছোঁ আপোনালোকে আৰু এটা কৈ দিওঁ দেই, মানে কি হ'ল, মোৰ কমেণ্টবিলাক মই মানে দেখি নাপাওঁ, বেলেগে দেখে, মই মানে ৰিপ্লাই দিবলৈ মানে নাপাওঁ। 2-3টা দেখি পাওঁ, বাকী পাছত আপোনালোকে কোনোবাই কিবা কমেণ্ট কৰিছে যদিও মই দেখি নাপাওঁ। 3টা 4টা 5টা তেনেকুৱালৈকে দেখোঁ, আৰু তাৰপিছত উলিয়ালোঁ আমি দেখি নাপাওঁ। আৰু তেনেকুৱা আপোনালোকে ভুল নুবুজিব কমেণ্টৰ ৰিপ্লাই নিদিয়াৰ কাৰণে। যিহেতু আৰু কি হয়, ভিডিঅ' দিবৰ কাৰণে আমাৰ এই অঞ্চলত, মই য'ত আছোঁ, আমাৰ এই ৰাঙলী অঞ্চলটোত একেবাৰে নেটৱৰ্ক কম পায়, আৰু নেটৱৰ্ক নোপোৱাৰ কাৰণে ভিডিঅ'বিলাক আপলোড দিবৰ কাৰণে বহুত কষ্ট হয় বুলি ক'ব লাগিব। যিহেতু মই ঘৰৰ পৰা ক'ৰবালৈ ওলাই গ'লেহে মই ভিডিঅ'বিলাক আপলোড কৰিব পাৰোঁ, আৰু এটা ভিডিঅ' আপলোড কৰিবলৈ মোৰ 2 দিন সময় লাগে। নেটৱৰ্ক পোৱা ঠাইলৈ গ'লে সেইভাগে ঘৰৰ পৰাতো মই আপলোড কৰিবই নোৱাৰোঁ। ভিডিঅ' বনাই থৈ দিয়া থাকে ভিডিঅ'বিলাক, আৰু বহুত দিনৰ পাছতহে আপলোড কৰোঁ, তেনেকুৱা হয়। নেটৱৰ্কৰ বহুত অসুবিধা, আমাৰ ইয়াত নেটৱৰ্ক ইছ্যুটো আছেই। আৰু কি ক'ম, ভিডিঅ'টো আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু নতুনসকলে মোৰ চেনেলত ছাবস্ক্ৰাইব কৰিব, আৰু কাষতে থকা বেল আইকনটো অন কৰি দিব, যাতে আহিব লগা নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যনবিলাক পাই থাকে। আপোনালোকে বহুত দিনৰ পৰা কৈ আছিলে মোৰ ফাৰ্মৰ গাহৰিবিলাক দেখুৱাবৰ কাৰণে, মই আজি দেখুৱাম। আৰু আহক ভিডিঅ'টো চাই যাওঁ। তই এইফালে পাৰ হ'লি, সেইফালে আছিলে, এইফালে পাৰ হৈ গ'ল। ফাৰ্মখন আমাৰ চফা কৰিবলৈ মানে মানুহ এজন ৰাখিছিলোঁ, মানুহজন গ'লগৈ, থৈ অহা হ'ল ঘৰত, আৰু সেইকাৰণে লেতেৰা হৈ আছে। সদায় চফা কৰিবলৈ সময়ো নহয়, অলপ লেতেৰা হৈ আছে দেই। পৰিষ্কাৰৰ কথা কৈছোঁহে মই। অলপ আগতে দানা দিয়া হৈছিলে, খাই বৈ শুই আছে। এইজনী একেবাৰে ডাঙৰজনী আছিলে, আৰু পোৱালিখিনি
এইখিনি একদম কামোৰা কামুৰি লাগি এইকেইটা অৱস্থা দানাটো ঢিলাকৈ দিয়া হয় যিহেতু ভাতৰ লগত সেনাই দিওঁ সেইকাৰণে ইহঁতৰ লেতেৰাটো বেছি হয় শুকানকৈ দিলে ইমান লেতেৰা নহয় কঠলি কামৰা কামৰি কেলে লাগিছো এইটাত অৱস্থা নাই কম দি হ'ল না এটা তাক খেলাই দিয়কচোন ই গলো ঘৰ বস্তু চুই থকা দেখিছে যে মানে এইটো দাঙি দিব নেকি হে কিয় বান্ধিব মায়ে নহয় নহয় এইফালে ঠেং ওলাই যাব নহয় সমান নহ'ল ন এইখন টক্টাখন এইখন দেখিছে নাই টক্টাখন ই নক'বা এইটো হেৰি কৰি আছিলে 69 এই নহয় টক্টাখন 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 তাত যিখন যে হটো ওলাইছে নাই আধা কেজি কমিলোঁ নেকি হোৱা নাই নহয় 200 গ্ৰামমান কমিছে এটা ভাগৰ লাগিলে নাই গাহৰি ঠেলি নহয় নহয় সেইটো ঠেং তললৈ নাযাবগৈ অঁ তো ধৰি দিব দে অকণ আৰু ঠিক আছে আপুনি ঠিক আছে নহ'লে তিনিবটি কৈছোঁ ধৰা কৰক কৃষ্ণ
97 ন মাইনাছ 57 240 240 জেগাটা ধৰিছো 40 কেজি বুলি কৈছো না নহয় ফাৰ্মত আৰু গাহৰি থাকিলে বেলেগ কথা আছেতো নেগুৰাই বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমানলৈকে আছিল পুনৰ এটি নতুন ভিডিঅ' লৈ মই আকৌ আপোনালোকৰ মাজলৈ আহিম আপোনালোকৰ ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব মোৰ গাহৰিখিনি দেখুৱালোঁ আপোনালোকে গাহৰিখিনি দেখি কমেণ্ট কৰিব বুলি আশা কৰিছোঁ আৰু বহুত দিনৰ পৰা আপোনালোকৰ কৈ থকা এটা ৰিকুৱেষ্ট আজি মই অনুৰোধ কৰিছোঁ আৰু আকৌ দেখুৱাম মোৰ ফাৰ্মখনৰ গাহৰিখিনি কিমান আছে কি দেখিলেই আৰু ঠিক আছে লগ পাই আছোঁ পুনৰ নতুন এটি ভিডিঅ' লৈ